ভাৰতৰ ঔদ্যোগিক খণ্ডটোৰ বাটকটীয়া তথা আধুনিক ভাৰতৰ অন্যতম স্ৰষ্টা বা আধুনিক ভাৰতৰ অন্যতম খনিকৰ ৰতন টাটাৰ বিয়োগ। ৰতন টাটাৰ বিয়োগে ভাৰতৰ উদ্যোগ জগতত এটা বৃহৎ শূন্যতাৰ সৃষ্টি কৰিছিল। আধুনিক ভাৰতৰ অন্যতম খনিকৰ গৰাকীৰ মৃত্যুৰ পিছত সৰ্বত্ৰে এটাই চৰ্চা চলি আছিল যে কোন হ'ব ৰতন টাটাৰ উত্তৰাধিকাৰী, টাটা ট্ৰাষ্টৰ পৰৱৰ্তী অধ্যক্ষ কোন হ'ব। ৰতন টাটাৰ 3,600 কোটি টকাৰ যি সম্পত্তি, যি বিশাল সাম্ৰাজ্য, ঔদ্যোগিক সাম্ৰাজ্য, সেই সাম্ৰাজ্যৰ কোনে চম্ভালিব, কোন হ'ব উত্তৰাধিকাৰী ইত্যাদি এনে প্ৰশ্নই সকলোৰে মনত বাৰুকৈয়ে চুই গৈছিল। আৰু অৱশেষত সেই প্ৰশ্নৰ উত্তৰ আহিল। এতিয়া টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হ'ল নোৱেল টাটাক। ৰতন টাটাৰ সম্বন্ধীয় ভাতৃ নোৱেল টাটাক টাটা ট্ৰাষ্টৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। পিছে কোন এই নোৱেল টাটা? নোৱেল টাটাৰ লগত কেনেকুৱা ধৰণৰ সম্পৰ্ক ৰতন টাটাৰ? নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। হয়, এটা বৃহৎ শূন্যতাৰ সৃষ্টি কৰি ভাৰতৰ এক অমূল্য ৰত্ন ৰতন টাটা ইহ সংসাৰৰ পৰা মেলানি মাগিলে। কালি শেষকৃত্য সম্পন্ন কৰা হ'ল ৰতন টাটাৰ। কিন্তু ৰতন টাটাৰ মৃত্যুৰ পূৰ্বলৈকে ৰতন টাটাৰ পৰৱৰ্তী কোন হ'ব উত্তৰাধিকাৰী এই সন্দৰ্ভত কোনো ধৰণৰ নাম ঘোষণা কৰা হোৱা নাছিল। আৰু সেইবাবেই এটা অমূল্য ৰত্ন ভাৰতে হেৰুওৱাৰ পিছত এই বিশাল সাম্ৰাজ্যৰ উত্তৰাধিকাৰী কোন হ'ব তাক লৈ চলি আছিল ব্যাপক জল্পনা কল্পনা, তাক লৈ চলি আছিল ব্যাপক চৰ্চা। আৰু সেই সীমাহীন ব্যাপক জল্পনা কল্পনাৰ ওৰ পেলাই অৱশেষত ৰতন টাটাৰ উত্তৰাধিকাৰী হিচাপে নোৱেল টাটাৰ নাম ঘোষণা কৰা হ'ল। নোৱেল টাটাক নিযুক্তি দিয়া হ'ল টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ হিচাপে। আৰু এই কোন হয় নোৱেল টাটা সেয়াও আমি আপোনালোকক জনাব বিচাৰিছোঁ। নোৱেল টাটা সম্বন্ধীয় ভাতৃ, কাৰণ ৰতন টাটাৰ 10 বছৰ বয়সতে পিতৃ মাতৃৰ বিচ্ছেদ হৈছিল। আৰু সেই বিচ্ছেদ হোৱাৰ পিছত পিতৃয়ে দ্বিতীয় বিবাহ কৰাইছিল আৰু সেই দ্বিতীয় বিবাহৰ পৰা নোৱেল টাটাৰ জন্ম হৈছিল। আৰু সেই নোৱেল টাটা ৰতন টাটাৰ সম্বন্ধীয় ভাতৃ, যি নোৱেল টাটা বহু বছৰ ধৰি টাটা ট্ৰাষ্টৰ সৈতে জড়িত হৈ আছে, টাটা গ্ৰুপৰ সৈতে জড়িত হৈ আছে নোৱেল টাটা। শুকুৰবাৰে টাটা ট্ৰাষ্টৰ বৰ্ডে সৰ্বসন্মতিক্ৰমে, অৰ্থাৎ আজি টাটা ট্ৰাষ্টৰ বৰ্ডে সৰ্বসন্মতিক্ৰমে তেওঁক অধ্যক্ষ হিচাপে নিৰ্বাচিত কৰে। আৰু আজি এই দানশীল সংস্থাটোৰ ভৱিষ্যত নেতৃত্ব সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰে বৰ্ড অৱ ট্ৰাষ্টিয়ে। আৰু সেইমৰ্মে ৰতন টাটাৰ উত্তৰাধিকাৰী হিচাপে নিৰ্বাচিত কৰা হয় নোৱেল টাটাক। উল্লেখযোগ্য যে ৰতন টাটাৰ বিয়োগে দেহাৱসানে টাটা ট্ৰাষ্টৰ শীৰ্ষ পদত এটা বৃহৎ শূন্যতাৰ সৃষ্টি কৰিছিল। আৰু যিয়ে নেকি গ্ৰুপটোৰ বৃহত্তম তালিকাভুক্ত কোম্পানীসমূহ নিয়ন্ত্ৰণ কৰা টাটা চন্সৰ 66% অংশীদাৰিত্ব লাভ কৰে। আৰু টাটা ট্ৰাষ্টৰ প্ৰয়াত অধ্যক্ষগৰাকী যিহেতু চিৰকুমাৰ আছিল, তেওঁ বিবাহিত নাছিল আৰু লগতে মৃত্যুৰ পূৰ্বে উত্তৰাধিকাৰী নিযুক্তি দিয়া হোৱা নাছিল। আৰু যাৰ বাবে জল্পনা কল্পনা চলি আছিল, কেইবাগৰাকীৰো নাম সন্মুখলৈ আহিছিল কোনে সেই উত্তৰাধিকাৰীৰ দায়িত্ব লাভ কৰিব, শান্তনু নাইডুৰ নাম চৰ্চালৈ আহিছিল। কিন্তু অৱশেষত সকলো চৰ্চাৰ অন্ত পেলাই নোৱেল টাটাক নিৰ্বাচন কৰা হয় টাটা ট্ৰাষ্টৰ পৰৱৰ্তী অধ্যক্ষ হিচাপে। টাটা ট্ৰাষ্টত ৰতন টাটা ট্ৰাষ্ট আৰু এলাইট ট্ৰাষ্ট, ছাৰ দুৰাবজী টাটা ট্ৰাষ্ট আৰু এলাইট ট্ৰাষ্ট অন্তৰ্ভুক্ত হৈ আছে। দৰিদ্ৰতা নিৰাময়, স্বাস্থ্যসেৱা আৰু শিক্ষাৰ ওপৰত গুৰুত্ব আৰোপ কৰা এই ট্ৰাষ্টসমূহ ৰতন টাটাৰ প্ৰভাৱশালী দানশীলতাৰ উত্তৰাধিকাৰীৰ এক অবিচ্ছেদ্য অংগ। 67 বছৰীয়া নোৱেল টাটা, ৰতন টাটাৰ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, সম্বন্ধীয় ভাতৃ, তেওঁৰ পিতৃয়ে যি দ্বিতীয় বিবাহ কৰাইছিল আৰু সেই সূত্ৰে দ্বিতীয় বিবাহ কৰাৰ পিছত ৰতন টাটাৰ পিতৃৰ ঔৰসত জন্ম হৈছিল নোৱেল টাটা। আৰু দ্বিতীয় বিবাহৰ পৰা নোৱেল টাটাৰ পুত্ৰ হিচাপে ৰতন টাটাৰ ভাতৃ সম্বন্ধীয়। আৰু ইতিমধ্যে তেওঁ ছাৰ দুৰাবজী টাটা ট্ৰাষ্ট আৰু ছাৰ ৰতন টাটা ট্ৰাষ্টৰ বৰ্ডত ট্ৰাষ্টি হিচাপেও কাম কৰি আছিল। বৰ্তমান নোৱেল টাটা ঘড়ী নিৰ্মাতা প্ৰতিষ্ঠান টাইটান আৰু টাটা ষ্টীলৰ ভাইচ চেয়াৰমেনৰ তেওঁ দায়িত্বত আছে। তেওঁ টাটা গ্ৰুপৰ অন্য এটা অংশীদাৰী কোম্পানী ট্ৰেণ্ট জুডিঅ' আৰু ৱেষ্ট ছাইডৰ মালিক, তেওঁ স্বত্বাধিকাৰী।
আৰু লগতে ইয়াৰ NBFC প্ৰতিষ্ঠান টাটা ইনভেষ্টমেণ্ট কৰ্পৰ অধ্যক্ষৰ দায়িত্বটো বৰ্তমান কাৰ্যনিৰ্বাহ কৰি আছে নোৱেল টাটাই। টাটা ইণ্টাৰনেশ্যনেলৰ পৰিচালন সঞ্চালক হিচাপে তেওঁৰ কেৰিয়াৰ আৰম্ভ কৰিছিল। 2010-11 চনত এই নিযুক্তিৰ পাছতে ৰতন টাটাৰ পিছত টাটা গোটৰ মুৰব্বী হিচাপে নোৱেলক প্ৰস্তুত কৰা হৈছিল বুলিও জল্পনা কল্পনা কৰা হৈছে বা নোৱেল টাটাৰ নাম ঘোষণা কৰা হ'ব বুলি জল্পনা কল্পনা আৰম্ভ হৈছিল। উল্লেখযোগ্য যে বিদেশত আগবঢ়োৱা সামগ্ৰী আৰু সেৱাৰ বাবে টাটা ইণ্টাৰনেশ্যনেল হৈছে টাটা গ্ৰুপৰ এটা অন্যতম গুৰুত্বপূৰ্ণ শাখা। ছাছেক্স বিশ্ববিদ্যালয় ব্ৰিটেইনৰ ছাছেক্স বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল নোৱেল টাটাই আৰু ফ্ৰান্সৰ ইনছেডৰ পৰা আন্তঃৰাষ্ট্ৰীয় কাৰ্যবাহী কাৰ্যসূচী অৰ্থাৎ IEP তেওঁ সম্পূৰ্ণ কৰিছে। ইয়াৰ পূৰ্বে নোৱেল টাটা ব্ৰিটেইনৰ নেচলেৰ সৈতে কাম কৰিছিল। আইৰিছ নাগৰিক নোৱেল টাটা। আইৰিছ নাগৰিক নোৱেলৰ বিবাহ সম্পন্ন হৈছে টাটা সঞ্চৰ একক বৃহত্তম শ্বেয়াৰ হোল্ডাৰ পালনজী মিস্ত্ৰীৰ কন্যা আলু মিস্ত্ৰীৰ সৈতে। তেওঁলোকৰ তিনিটা সন্তান আছে, লিয়া, মায়া আৰু নেভিল। টাটা ট্ৰাষ্টৰ ৱেবছাইট অনুসৰি তেওঁৰ সন্তানসকলো পৰিয়ালৰ সৈতে জড়িত কিছুমান চেৰিটেবল ট্ৰাষ্টি বুলি কোৱা হৈছে। নোৱেল টাটা কম লাভজনক নেতৃত্ব শৈলীৰ বাবে পৰিচিত আৰু অধিক জনমুখী ব্যক্তি ৰতন টাটাৰ লেখিয়া তেওঁ সংবাদ মাধ্যমৰ সৈতে জড়িত হোৱা ব্যক্তি আচলতে নহয়। ৰতন টাটা যেনেদৰে সৰ্বত্ৰে চৰ্চিত, নোৱেল টাটা অৱশ্যে তেনেদৰে প্ৰচাৰ বিমুখ এগৰাকী ব্যক্তি। তেওঁ ৰতন টাটাৰ দৰে প্ৰচাৰ তেওঁৰ নাই, গতিকে ৰতন টাটা যেনেদৰে প্ৰচাৰমুখী এগৰাকী ব্যক্তি তাৰ বিপৰীত নোৱেল টাটা এগৰাকী প্ৰচাৰ বিমুখ ব্যক্তি। টাটা চঞ্চৰ পোনপটীয়াকৈ 0.83% অংশীদাৰিত্ব থকা ৰতন টাটা 1991 চনৰ পৰা 2012 চনৰ ভিতৰত হোল্ডিং কোম্পানীটোৰ অধ্যক্ষ আছিল, এমেৰিটাছ চেয়াৰমেন হৈ আছিল আৰু যোৱা 9 অক্টোবৰত দুদিন পূৰ্বে তেওঁ মুম্বাইৰ ব্ৰিজ কেণ্ডি হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে। আৰু যি নেকি এটা যুগৰ অৱসান ঘটিল ৰতন টাটাৰ মৃত্যুৰ লগে লগে। এগৰাকী সমাজ হিতৈষী, এগৰাকী মানৱ দৰদী, এগৰাকী অসাধাৰণ ব্যক্তিত্বৰ অধিকাৰী ৰতন টাটা। যি ৰতন টাটাৰ অসমৰ সৈতে সম্পৰ্কৰ কথাও আমি আপোনালোকক জনাই আহিছোঁ। আমি সকলোৱে জানো দৰিদ্ৰ দুখীয়া নিচলাৰ বাবে ৰতন টাটাই কেনেকুৱা ধৰণৰ দান বৰঙণিৰে বিভিন্নজনক সহায় কৰি আহিছে। জীৱ জন্তুৰ প্ৰতি তেওঁৰ অকৃত্ৰিম ভালপোৱা, অপৰিসীম ভালপোৱা আছে, সেই সকলো কথা ইতিমধ্যে আমি সকলোৱে জানো। আৰু ইয়াৰ লগে লগে এতিয়া 3,600 কোটি টকাৰ যি বিশাল সাম্ৰাজ্য গঢ়ি ভাৰতৰ উদ্যোগিক জগতক এক নতুন মাত্ৰা, এটা নতুন যুগৰ সূচনা কৰি থৈ গৈছে ৰতন টাটাই। আৰু সেই 3,600 কোটিৰ বিশাল সম্পত্তিৰ উত্তৰাধিকাৰী কোন হ'ব তাকে লৈ জল্পনা কল্পনা চলি থকাৰ সময়তে টাটা ট্ৰাষ্টৰ অধ্যক্ষ হিচাপে নিৰ্বাচন কৰা হ'ল। শুকুৰবাৰে অৰ্থাৎ আজি টাটা ট্ৰাষ্টৰ বৰ্ডে সৰ্বসন্মতিক্ৰমে নোৱেল টাটা, ৰতন টাটাৰ সম্বন্ধীয় ভাতৃ নোৱেল টাটাক টাটা ট্ৰাষ্টৰ অধ্যক্ষ হিচাপে ঘোষণা কৰে। গতিকে এই যি বাটকটীয়া ভাৰতৰ উদ্যোগিক খণ্ডটোৰ এক অন্যতম বাটকটীয়া, ভাৰতৰ আধুনিক ভাৰতৰ অন্যতম খনিকৰ গৰাকীয়ে যি বাট দেখুৱাই গৈছে, এই বাট কেনেদৰে এতিয়া তেওঁৰ এই যি বিশাল সাম্ৰাজ্য, এই বিশাল সাম্ৰাজ্যৰ উত্তৰাধিকাৰী হিচাপে নোৱেল টাটাই এই বাট কেনেদৰে আগুৱাই লৈ যায়, এই বাটত কেনেদৰে ঘাত প্ৰতিঘাত নেওচি টাটা ট্ৰাষ্টক সদায় বিশ্বত জিলিকাই ৰাখিবলৈ সক্ষম হয়, সেয়া পৰৱৰ্তী সময়ছোৱাত নিশ্চিতভাৱে লক্ষণীয় হ'ব। মুঠৰ ওপৰত টাটা ট্ৰাষ্টৰ এতিয়া গুৰুদায়িত্ব চম্ভালিব নোৱেল টাটাই। আৰু এয়া আছিল এই মুহূৰ্তৰ বিশেষ আপডেট। ৰতন টাটাৰ মৃত্যুৰ পিছত টাটা গ্ৰুপ, টাটা ট্ৰাষ্টৰ অধ্যক্ষ কোন হ'ব, এই খণ্ডত জল্পনা কল্পনাৰ ওৰ পেলাই অৱশেষত ঘোষণা কৰা হ'ল নতুন অধ্যক্ষ নোৱেল টাটাৰ।